কিনকিনিয়া বৰষুণে ম্লান পেলাব নেকি এইবাৰৰ দুৰ্গা পূজা? হাতত নাই সময়, শুকুৱা নাই মাটিৰ প্ৰতিমা। চিন্তিত মৃৎশিল্পী, চিন্তিত পূজা উদযাপন কমিটি। দুৰ্গা পূজা উপলক্ষে হেঁপাহেৰে লোৱা কাপোৰযোৰ পিন্ধি আপুনি পূজা চাবলৈ যোৱা সপোন সপোন হৈয়ে ৰব নেকি? নেৰানেপেৰা বৰষুণক লৈ আপুনি হয়তো চিন্তিত হৈ পৰিছে। লেতেৰা বাট পথ আৰু প্ৰতিকূল বতৰে ম্লান পেলাব নেকি এইবাৰৰ পূজাৰ উত্তেজনা? দোকানত কমিছে বিক্ৰী বাৰ্তা, মণ্ডপে মণ্ডপে চলিছে অঘোষিত প্ৰতিযোগিতা। কিন্তু দুৰ্গা মাৰ প্ৰতিমাত শেষ পৰশ দিয়াত চিন্তিত মৃৎশিল্পীসকল, কিয়নো প্ৰতিকূল বতৰৰ বাবে শুকুৱা নাই প্ৰতিমাসমূহ, যাৰ বাবে চিন্তিত এইসকল শিল্পী। যিটো টাৰ্গেট আছে আমাৰতো মোটামুটি পঞ্চমীৰ দিনা ডেলিভাৰী হ'ব চব মূৰ্তি, পঞ্চমীৰ আগে আগে আমাৰ হৈ যাব লাগে। যদি বতৰ ভাল থাকে আৰু আগতে হৈ যাব, আমাৰ বতৰৰ কাৰণে আমাৰ অলপ শুকাব পৰা নাই মূৰ্তিকেইটা, বাহিৰতে পৰি আছে। সমান্তৰালকৈ দুৰ্গা পূজা আয়োজক সমিতিৰ লোকসকলো হৈ পৰিছে চিন্তিত। বিভিন্ন থিমত নিৰ্মাণ কৰা পূজা মণ্ডপসমূহৰ কাৰুকাৰ্য নিৰ্মাণত বিধি পথালি দিব নেকি বতৰে? এনে বহু চিন্তা এতিয়া জুমুৰি মাৰি ধৰিছে আয়োজক কমিটিক। নিজ বেঘাতটো বৰষুণৰ বাবে যথেষ্টখিনি হৈছে, আল্টিমেটলি হ'বই। তথাপিও যিমানখিনি পাৰোঁ, যিখিনিলৈ আমি সক্ষম হওঁ বা আমাৰ কৰ্মকৰ্তাসকলে যিখিনি কৰিব পাৰে সেইখিনিতো সেইখিনিলৈ প্ৰয়াস কৰিম আৰু কৰাৰ শেষ কৰাৰ সম্পূৰ্ণ কৰাৰ প্ৰয়াস কৰিম। কিছু পৰিগণনা যদি এনেকৈ থাকে কিছুটো অলপ উন্নত বীজ হ'ব পাৰে পৰা যায়, কিন্তু চাম যিখিনি পৰিকল্পনা কৰা আছে গোটেইখিনি যাতে ৰাইজক দেখাব পৰা যায় বা আমি যিখিনি পৰিকল্পনা কৰিছোঁ সুকলমে সম্পূৰ্ণ কৰিব পাৰোঁ। এতিয়া সকলোৰে এটাই আশা, মা দুৰ্গাই যেন কৃপা কৰে সকলোকে, বৰষুণৰ অন্ত পেলাই যেন আকাশেদি নামি আহে এচেৰেঙা ৰ'দ। নিউজ ডেস্ক ৰিপৰ্ট, প্ৰথম খবৰ।